মোৰ ঢলা, মই ঢলা নিবাসী। মোৰ ঢলা গাঁৱতে বিতুল মটৰ্ছৰ নামে টু হুইলাৰ আৰু থ্ৰী হুইলাৰ দুটাকৈ আমাৰ অটম্ব লাইনত স্কুটি আৰু লগতে ই ৰিক্সাৰো আমাৰ শ্ব'ৰুম আছে। লগতে আপোনাৰ আমাৰ তিনিটাকৈ কাউণ্টাৰ আছে, তালাপ, চাপাকু আৰু সোণপুৰা। আৰু কাষ্টমাৰ যিধৰণে বিচাৰিছে ধৰক গাড়ীবিলাক, আমি সেইটো কাৰণে খুব সোনকালে ফাইনেন্সৰ সুবিধা বা ইঞ্চুৰেঞ্চ এছ'চিয়েশ্যনৰ জৰিয়তে তেখেতলোকে 5-10 মিনিটতে গাড়ীখন পোৱাকৈ আমি সুবিধাখিনি কৰি দিবলৈ পাৰিছোঁ বুলি ভাবোঁ। আৰু সেইটোৱে, আৰু এতিয়া আপোনাৰ ধনতেৰাছ আহি আছে, দেৱালী আহি আছে, তাৰ কাৰণেও বিশেষকৈ আমি উপহাৰ ৰাখিছোঁ। লগতে আপোনাৰ এছ'চিয়েশ্যনবিলাক আমি ফ্ৰী ৰাখিছোঁ, গাৰ্ডৰ পৰা, ছিট কভাৰৰ পৰা, লেডিজ ফুটেজৰ পৰা আদি কৰি যিখিনি সামগ্ৰী লাগে গাড়ীখন এছ'চিয়েশ্যন থাকে, সকলো ফ্ৰী থাকিব আৰু বিশেষ আকৰ্ষণীয় উপহাৰ থাকিব। লগতে যিধৰণে আমাৰ পূজাত আকৰ্ষণীয় উপহাৰ আপোনাৰ স্মাৰ্ট ৱাচ আছিলে প্ৰায় 9,999 টকা, আমি প্ৰায় পূজাত 70জন কাষ্টমাৰক আমি গোটেইকেইজনকে স্মাৰ্ট ৱাচ গিফ্ট কৰিছোঁ। আৰু ঠিক তেনেকৈ সেনেকৈ দেৱালীত আৰু ধনতেৰাছতো বিশেষ উপহাৰ থাকিব। আৰু ৰাইজক আশা কৰিছোঁ, ৰাইজে আহক, এবাৰ আমাৰ ডিলাৰত ভিজিট কৰক, তেখেতলোকে চাওক গাড়ীবিলাক কি ধৰণে পচন্দ হয়, সকলো হেৰিয়ানে আমাৰ ওচৰত পাব এভেইলেবল। আৰু আজি 4 বছৰ হ'ল এতিয়া, সদ্যহতে আমাৰ তাত 29জন ষ্টাফ আছে আমাৰ গোটেই বিতুল মটৰ্ছৰ আণ্ডাৰত। আৰু আশা কৰোঁ আমাৰ আৰু 1-2 মাহৰ ভিতৰত আমি চাপা খোৱাটো সম্পূৰ্ণভাৱে কোম্পানী লঞ্চৰ মতে আমি এডি লঞ্চ কৰিম। আৰু তেতিয়াতো তাতো আমি প্ৰায় 15-20জন আৰু ষ্টাফ আমি সংস্থাপন দিম বুলি আশা কৰিছোঁ। সদ্যহতে চাপাখতে আছে এতিয়া বৰ্তমান। হয়, মোৰ ঢলা, মই ঢলা নিবাসী। মোৰ ঢলা গাঁৱতে বিতুল মটৰ্ছৰ নামে টু হুইলাৰ আৰু থ্ৰী হুইলাৰ দুটাকৈ আমাৰ অটম্ব লাইনত স্কুটি আৰু লগতে ই ৰিক্সাৰো আমাৰ শ্ব'ৰুম আছে। লগতে আপোনাৰ আমাৰ তিনিটাকৈ কাউণ্টাৰ আছে, তালাপ, চাপাকু আৰু সোণপুৰা। আৰু কাষ্টমাৰ যিধৰণে বিচাৰিছে ধৰক গাড়ীবিলাক, আমি সেইটো কাৰণে খুব সোনকালে ফাইনেন্সৰ সুবিধা বা ইঞ্চুৰেঞ্চ এছ'চিয়েশ্যনৰ জৰিয়তে তেখেতলোকে 5-10 মিনিটতে গাড়ীখন পোৱাকৈ আমি সুবিধাখিনি কৰি দিবলৈ পাৰিছোঁ বুলি ভাবোঁ। আৰু সেইটোৱে, আৰু এতিয়া আপোনাৰ ধনতেৰাছ আহি আছে, দেৱালী আহি আছে, তাৰ কাৰণেও বিশেষকৈ আমি উপহাৰ ৰাখিছোঁ। লগতে আপোনাৰ এছ'চিয়েশ্যনবিলাক আমি ফ্ৰী ৰাখিছোঁ, গাৰ্ডৰ পৰা, ছিট কভাৰৰ পৰা, লেডিজ ফুটেজৰ পৰা আদি কৰি যিখিনি সামগ্ৰী লাগে গাড়ীখন এছ'চিয়েশ্যন থাকে, সকলো ফ্ৰী থাকিব আৰু বিশেষ আকৰ্ষণীয় উপহাৰ থাকিব। লগতে যিধৰণে আমাৰ পূজাত আকৰ্ষণীয় উপহাৰ আপোনাৰ স্মাৰ্ট ৱাচ আছিলে প্ৰায় 9,999 টকা, আমি প্ৰায় পূজাত 70জন কাষ্টমাৰক আমি গোটেইকেইজনকে স্মাৰ্ট ৱাচ গিফ্ট কৰিছোঁ। আৰু ঠিক তেনেকৈ সেনেকৈ দেৱালীত আৰু ধনতেৰাছতো বিশেষ উপহাৰ থাকিব। আৰু ৰাইজক আশা কৰিছোঁ, ৰাইজে আহক, এবাৰ আমাৰ ডিলাৰত ভিজিট কৰক, তেখেতলোকে চাওক গাড়ীবিলাক কি ধৰণে পচন্দ হয়, সকলো হেৰিয়ানে আমাৰ ওচৰত পাব এভেইলেবল। আৰু আজি 4 বছৰ হ'ল এতিয়া, সদ্যহতে আমাৰ তাত 29জন ষ্টাফ আছে আমাৰ গোটেই বিতুল মটৰ্ছৰ আণ্ডাৰত। আৰু আশা কৰোঁ আমাৰ আৰু 1-2 মাহৰ ভিতৰত আমি চাপা খোৱাটো সম্পূৰ্ণভাৱে কোম্পানী লঞ্চৰ মতে আমি এডি লঞ্চ কৰিম। আৰু তেতিয়াতো তাতো আমি প্ৰায় 15-20জন আৰু ষ্টাফ আমি সংস্থাপন দিম বুলি আশা কৰিছোঁ। সদ্যহতে চাপা খোৱাতে আছে এতিয়া বৰ্তমান। হয়, যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।